নমস্কার, মই অতনু ভূঞা। আপোনালোকে চাই আছে এনবি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি। দিনলিপি অনুষ্ঠানৰ ৰাজ্য, দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাওঁ। দিনলিপি অনুষ্ঠানত মোৰ সহযোগী ৰূপে আছে ময়ূৰী চৌধুৰী। ধন্যবাদ জনাইছো অতনু ভূঞা, এই মুহূৰ্তত দিনলিপি চাই থকা সমূহ দৰ্শকক স্বাগতম জনাইছো। দিনলিপিত মূলতঃ তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লৈ আমি আগবাঢ়ো। আজিও থাকিব আমাৰ হেডলাইন। আমাৰ প্ৰথমটো হেডলাইন হৈছে নতুন দিল্লীত আজি ইণ্ডিয়া এলায়েন্সৰ ফালৰ পৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। সদনৰ মজিয়াৰ পৰা প্ৰায় 150 জন বিৰোধী সাংসদক বহিষ্কাৰ কৰাৰ পিছত চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে, য'ত কেইবাটা দলৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। দ্বিতীয়তে, গোলাঘাট জিলাৰ আৰক্ষী অধীক্ষক এছ পি ৰাজেন সিঙৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। হাতী চাফাৰীৰ বাবে হাতী দিব নোৱাৰাৰ বাবে বন কৰ্মীক ভাবুকি প্ৰদান কৰাৰ অভিযোগ উত্থাপন হৈছে। অৱশ্যে পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্থিতিৰ পিছত এছ পি ৰাজেন শৰ্মাই বন কৰ্মীৰ ওচৰত ক্ষমা বিচাৰে। তৃতীয়তে, ডিমা হাছানৰ নিৰ্বাচন অনুষ্ঠিত হ'বলৈ বাকী আছে যদিও 4খন আসনত ইতিমধ্যে বিজেপিয়ে বিজয়ী হৈছে, কিয়নো এই 4টা সমষ্টিত কংগ্ৰেছে কোনো প্ৰাৰ্থীয়ে থিয় কৰাব নোৱাৰিলে। অৰ্থাৎ 4টা বিধানসভা সমষ্টিত, 4টা বিধান পৰিষদীয় সমষ্টিত বিনা প্রতিদ্বন্দ্বিতাৰে বিজেপিয়ে 4জন প্ৰতিনিধি নিৰ্বাচিত কৰিবলৈ সক্ষম হৈছে। দিল্লীপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তু কভাৰ ষ্টৰি হিচাপে লওঁ। আজিও থাকিব আমাৰ কভাৰ ষ্টৰি। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় 1 লাখ নিবনুৱাক নিযুক্তি দিয়ার প্রক্রিয়া পূর্ণগতিত চলি থকার অবস্থাতেই রাজ্যের নিবনুয়া সমস্যার ভয়াবহ ছবি পোহরলৈ আহিছে। অসম গণ পৰিষদৰ যুৱ সংগঠন যুৱ পৰিষদৰ উদ্যোগত খানাপাৰাত আয়োজন কৰা হৈছিল ব্যক্তিগত প্ৰতিষ্ঠানৰ এক নিয়োগ মেলা। এই নিয়োগ মেলাত উপস্থিত হোৱা নিবনুৱা যুৱক যুৱতীৰ সংখ্যা দেখিলে হতবাক হৈ পৰিব আপুনি। উচ্চ শিক্ষিত যুৱক যুৱতীও নিয়োগ মেলালৈ আহিছে ব্যক্তিগত খণ্ডৰ এটা সৰু চাকৰি বিচাৰি। নিবনুৱা সমস্যাৰ ভয়াৱহ অৱস্থাৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংভাৱে বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই। আজি ডুমডুমাৰ ঢলাত এক অভিনৱ ঘটনা সংঘটিত হৈছে। ঢলাত এগৰাকী গৰ্ভৱতী মহিলা হঠাৎ পেইন হোৱাৰ পিছত তেওঁক চিকিৎসালয়লৈ এখন এম্বুলেঞ্চত লৈ অনা হয়। এম্বুলেঞ্চত মহিলাগৰাকী আহি থকা অৱস্থাতে অভিনৱ ঘটনা সংঘটিত হয়। এম্বুলেঞ্চৰ ভিতৰতেই এই মহিলাগৰাকীয়ে 4টিকৈ কন্যা সন্তানৰ জন্ম দিয়ে। মহিলাগৰাকী হৈছে ঢলাৰ নপথাৰ গাঁৱৰ ৰঞ্জিত বেগৰ পত্নী জেলিফা বেগ। জেলিফা বেগৰ বয়স মাত্ৰ 24 বছৰ। জেলিফা বেগে এম্বুলেঞ্চৰ ভিতৰতেই এগৰাকী দুগৰাকী নহয় 4গৰাকীকৈ কন্যা সন্তানৰ জন্ম দিছে। আৰু এই 4টিকৈ কন্যা সন্তান সম্পূৰ্ণ সুস্থ অৱস্থাত আছে আৰু মাতৃ জেলিফা বেগ সম্পূৰ্ণ সুস্থ অৱস্থাত আছে। জেলিফা বেগ 24 বছৰ বয়স। এই এম্বুলেঞ্চখনত তেওঁক হস্পিটেললৈ অনা হৈছিল, কিন্তু হস্পিটেললৈ অনাৰ পথতেই একেলগে 4টা কন্যা সন্তান প্ৰসৱ কৰে এই মহিলাগৰাকীয়ে। এম্বুলেঞ্চত যিগৰাকী ব্যক্তি আছিল সেই ব্যক্তিগৰাকীয়ে পৰৱৰ্তী সময়ত এনবি নিউজক এই বিষয়ে সদৰি কৰে এইদৰে। আমাৰ গাড়ীত এজন প্ৰেগনেঞ্চি কেছ উঠাইছিলোঁ। আমাৰ ডেলিভাৰী গাড়ীতে হ'ল 4জন বেবী বুলি হৈছে তেখেতৰ। আমি দুজন আছিলোঁ, মা আৰু দুজন ঠিক আছে, চব অ'কে আছে, নৰ্মেল হৈছে, গাড়ীতে কৰিছোঁ ধুনীয়াকৈ। আমি দুজন মানুহে মিলি ধুনীয়াকৈ কৰিছোঁ, ধুনীয়াকৈ হৈছে, নৰ্মেল ডেলিভাৰী আছে। 4টা বেবী চব ঠিক আছে, চব ঠিক আছে, অ'কে। কন্যা 4টা কন্যা পেচেণ্টো আনিছিলোঁ ঢলা নকটা, ঢলা গাঁও নকটা। কিজানি মানুহজনীৰ নাম কি? জেনিফা বাগ। জেনিফা বেগ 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 হাজবেণ্ডৰ নাম হ'ল ৰঞ্জিত বেগ। 24 বছৰ বয়স। হা, হেৰি তেখেতৰ ছোৱালীজনী